जिसकल छात्र छात्रीये फिजिक्स विषय भलदरे प्रस्तुति करिसे एतु अति भाल कथा तुमलोके भिडिओटो स्किप करिब पारा आनहाते किसुमान छात्र छात्री थाकिब पारे जार एतियालोके सिमान एटा भाल प्रस्तुति हुआ नाय जिये जिकोनो प्रकारे प्रस्तुति चलुवार पथ विचारि आसे সেই সকল শিক্ষার্থীর বাবে এই ভিডিওটো এটা কথা জনাই দিও যদিহে তোমার এই বিষয়টোৰ প্ৰতি আগ্ৰহ আছে তেতিয়াহে তুমি ভিডিওটো চাবা কোনো জবরদস্তি নাই অযথা সময় নষ্ট কৰি লাভ নাই শিক্ষার্থী সকলক মই জনাব বিচাৰিছো যে তোমালোকে সীমিত সমলৰ সৈতে প্রস্তুতি কৰিলেই নহব ইংৰাজী বিষয়ত যেটো দেখা গল এবাৰচোন প্ৰশ্নৰ আহি সম্পূৰ্ণ সলনি হৈছে এতিয়া তোমালোকে জিয়ে যেনেদৰে সম্ভৱ নিজৰ নিজৰ প্রস্তুতি কৰি যোৱা এই ভিডিওটোৰ ডেসক্রিপশনত এখন মডেল প্রশ্নকাকত পাবা যদি মন হয় পিডিএফটো ডাউনলোড করে অভ্যাস করিব পারা এইটো তোমালোকের উপর নির্ভর করিব ভিডিওটাত আলোচনা করেছিল যে ফিজিক্স বিষয়ত ভাল নম্বর পাবলৈ কেনেদরে প্রস্তুতি করিব লাগে ডেসক্রিপশনত লিঙ্কটো পাবা ভিডিওটো চাই যদি কথাখিনি ভালদরে বুঝি লওয়া তেতিয়া হয়তো 9 নম্বর মান অতিরিক্ত কই পোৱাৰ সম্ভাবনা আছে ভিডিওটো ইমানতে এৰিলো তোমালোকৰ প্রস্তুতি আৰম্ভ কৰি দিয়া পৰীক্ষালৈ শুভেচ্ছা থাকিল ভিডিওটোৰ পৰা যদি উপকৃত হৈছা ভিডিওটো লাইক আৰু শ্বেয়াৰ কৰিবা চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি লোৱা এই ভিডিঅটোৰ বিষয়ে নিজৰ মতামত দিবা অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম ধন্যবাদ।